জতুগৃহত নিচিহ্ন এটা দুর্ভগীয়া পরিয়াল। ডিব্ৰুগড়ৰ থৰ্মেল নিষ্কদমনিত বিধ্বংসী অগ্নিকাণ্ড, হোৱাপাতিতে অগ্নিদগ্ধ হৈ নিদাৰুণ মৃত্যু পাঁচগৰাকীৰ। দুটি কণমানি মহিলাসহ বৃদ্ধৰ শোকাবহ মৃত্যু। জুইৰ লেনিহান শিখাত জাহ গ'ল তিনিটা বাসগৃহ। হৃদস্পন্দন বৃদ্ধি পোৱা বিভীষিকা, জুয়ে আগুৰি পেলাইছে ঘৰকেইটা। উপায়হীন প্ৰতিবেশীয়ে সহায় বিচাৰি চিঞৰিছে। জুই নিৰ্বাপন কৰাটো স্থানীয় বাসিন্দাৰ ক্ষমতাৰ বাহিৰত। ভয়াতংকত সকলোৱে মাথো ৰাউচি জুৰি কান্দিছে আৰু মৰণ কাতৰ আৰ্তনাত। অগ্নি নিৰ্বাপক আহিল, সৰ্বনাশী জুইকুৰা কোনোমতে কৰিলে নিয়ন্ত্ৰণ। তাৰ পিছত মৃত্যুকুণ্ডত মানুহ বিচাৰি ফুৰা চৰম বেদনাৰ ছবি। প্ৰাণঘাতক জুয়ে চৌপাশে আগুৰি পেলাওঁতেই খোৱাপাতিৰ পৰা দৌৰি কথমপি প্ৰাণ ৰক্ষা কৰিছিল এই যুৱকে। ৰাতি এটা ডেৰটা বজাৰ ঘটনা, এইটো শুই থকা অৱস্থাত আৰু সিহঁতি যেতিয়া চিঞৰ বাখৰ যেতিয়া কৰিছে, যেতিয়া বাহিৰত ওলাইছোঁ আৰু তেতিয়ালৈকে সেইফালে সিহঁতৰ মানে মোটামুটি জ্বলি শেষৰ হ'বলৈ সমাপ্ত, আৰু আমাৰ এইফালে জুই লাগিলে। তাৰপিছত আৰু যেনেকৈ নিজৰ দেহাটো আৰু ল'ৰা ছোৱালীক লৈ বাহিৰত ওলালোঁ, আৰু ওলাই নিজকে বচালোঁ। সিহঁতৰ ঘৰত দুটা নাতিয়েক আছিলে, সৰু 2 বছৰ 4 বছৰ, পিতেক এটা আছিলে, মাক আছিলে, আৰু ওচৰৰ এটা মানুহ বয়সস্থ মানুহ আছিল, তেখেতৰ ঘৰতে ৰাতি শুয়ে আৰু এই 5 জন মানুহ। নিশাৰ অগ্নিকুণ্ডত বিচনাতেই শিহৰণকাৰী মৃত্যুক আঁকোৱালি ল'লে 5 আৰু 3 বছৰীয়া কণমানি শিৱু সোণাৰ আৰু শংকৰ সোণাৰে। মৃত্যু হ'ল বিশাল সোণাৰ, মায়াদেৱী আৰু নুনু থাপাৰ। শিহৰণকাৰী মৃত্যুৰ কাৰণ বিদ্যুৎ বিভাগৰ এজন নৈশ চকীদাৰ। কৃষ্ণ সোণাৰ নামৰ নৈশ চকীদাৰে বাহিৰৰ পৰা তলা মাৰি গৈছিল ডিউটিলৈ, যাৰ বাবে জুই লাগোঁতে দুৱাৰ ভাঙি ওলাই আহিবলৈ সমৰ্থ নহ'ল কৃষ্ণৰ নাতি পুত্ৰ আৰু পত্নী। সেই মানুহঘৰৰ বাপেকে ইয়াৰ ACBT মানে নাইট চকীদাৰ কৰে, তেখেতে আকলবাৰ তলা মাৰি থৈ গৈছিলে। তলা মৰাৰ কাৰণে সিহঁতি হুলস্থুল কৈছিল যে ওলাব নোৱাৰিলে। সেই ঘৰত যে সৰু সৰু কণমানি শিশু দুটি আছিলে আৰু তেওঁৰ মাক আৰু আইতাক আছিলে, সিহঁতি আৰু ওচৰৰ মানুহজন আছিলে, আটাইকেইজন জুইত হৈ মৃত্যুবৰণ কৰিলে, আৰু অতি মানে দুখৰ বিষয় বুলি মই কওঁ। মৃতকৰ পৰিয়াললৈ 20 লাখৰ অনুদান ঘোষণা মুখ্যমন্ত্ৰীৰ। মৃত্যুক সাৱতি লোৱা প্ৰতিগৰাকীৰ নামত 4 লাখকৈ পৰিয়ালক দিব। কেনেকৈ জুইৰ সূত্ৰপাত হ'ল ৰহস্যৰ আৱৰ্তত। কালৰূপী জুইকুৰাই আগ্ৰাসী ৰূপ ল'লে চিলিণ্ডাৰ বিস্ফোৰণৰ পিছত। সকলো পুৰি ছাই হৈ গ'ল। কৃষ্ণ সোণাৰৰ এটা অক্ষমণীয় ভুলৰ বাবেই নিশ্চিহ্ন হৈ গ'ল নিজৰেই পৰিয়ালটো। প্ৰাণ ৰক্ষা পৰিল মাথো কৃষ্ণৰ পুত্ৰ এইজন ৰাজেশ সোণাৰৰ। কাল নিশা ঘৰত নাথাকি গাড়ী চলাবলৈ গৈছিল ৰাজেশ। মই বাহিৰ গৈছোঁ গাড়ী লৈ কিনি। মই গাড়ীলৈ এটা বেলেগ আহিছোঁ, তেতিয়া মই খবৰ পাইছোঁ আমাৰ 2টামানত। তেতিয়া মই যেতিয়া আহি পাইছোঁ, তেতিয়ালৈ অলৰেডি জুই নমাই গ'ল। জুই নমাই কিনি এই আপোনাৰ বস্তু, এই আপোনাৰ বডিকেইটা বাহিৰ ওলাই থৈছিলে, এটা বডি, এই 4টা বডি। তেতিয়া আহি যেতিয়া পাইছোঁ, তেতিয়া 4টা বডি যে বাহিৰ ওলাই থৈছিলে, এটা বডি আপোনাৰ বিচাৰি পোৱা নাছিলে। পোৱাৰ লগে এটা বিচাৰি পালে। কেৱল কৃষ্ণ সোণাৰৰ পৰিয়ালটোৱেই নহয়, পথৰ ভিক্ষাৰী হ'ল আন দুটা পৰিয়ালো। নগদ ধনো চাৰখাৰ হৈ গ'ল জুইত, জ্বলি গ'ল বাইক মটৰ চাইকেলো। তো উঠিকে চাইছোঁ এইফালে জুই লাগি আছিলে, তো ওলাইছোঁ, তো কাপোৰ চাবলৈ একো ওলাব নোৱাৰিলোঁ, বস্তু বানি বাইকটো ওলাব লৈছিলোঁ, জুই মাৰিলে তাৰ পেট্ৰলৰ বাইকটো, একেবাৰে নোৱাৰিলোঁ, ওলাই গ'লোঁ, কাপোৰ বানি চব জ্বলিলে, চিলিণ্ডাৰ ফাটি আৰু দূৰ হৈ গৈছিলে। সৰ্বনাশী ঘটনাৰ পিছত ডিব্ৰুগড়ৰ কদমনিত এতিয়া শোকৰ বন্যা। এটা ভয়ংকৰ ভুলৰ বাবে পৰিয়ালটোক হেৰুৱাই সংজ্ঞাহীন বিদ্যুৎ বিভাগৰ কৰ্মচাৰী কৃষ্ণ সোণাৰ। ডিব্ৰুগড়ৰ পৰা ৰাতুল গোহাঁই, ৰিপৰ্ট DY 365।